खेली ऐसे हो। हाय दोस्तों, बोली को हाय दोस्तों, हाय गाइस। दिजनी एक ही है पूरा दिजनी। इन्हें भोनिया कोई टाइप होगा। पीहू, पीहू। जेठी माँ से एक मोबाइल लगे। क्या निकाल लगी से? मैं नारा लूँ दे, उधर जोलो क्या लगी से? নমস্কার আপোনালোক সকলোলৈকে আশা কৰো আপোনালোক সকলো ভালে আছে। আমাৰ চেনেল নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি এফালে আহিলোঁ, কালি আহিলোঁ একচুৱেলি, আজি ভিডিঅ'টো আজিহে বনাইছোঁ। এফালে ক'লে আহিলোঁ, কয় কৈ দিয়া নৰ্থ গুৱাহাটী মানে মনীষাহঁতৰ ঘৰলৈ আহিলোঁ। এফালে পৰিৱেশটো চাওক না, একদম পূৰা পাহাৰ পাহাৰ এইফালে একদম পূৰা, আৰু এইফালে আছে মনীষাহঁতৰ ঘৰটো, এইফালে আছে পিছফালে, আৰু এইফালে পূৰা পৰিৱেশটো ইমান ধুনীয়া নহয়। আগতেতো ইয়াতে তুমি আড্ডা মাৰিছিলা এই এইখন দলঙত, মই শুনিব পাইছোঁ বাহাদী বাহাদী গোটেই কালে আহি পিনি ইয়াত বোলে আগতে দলং পুলবিলাকত সেইবিলাকত খুব আড্ডা হয়। আপোনালোকেও মাৰি মাৰে নে নামাৰে আপোনালোকে কমেণ্টত জনাবচোন। আমি কিন্তু মাৰিছিলোঁ আগতে খুব, পৰিৱেশটো চাওক না সঁচাকে বহুত বেছিয়ে ধুনীয়া, একদম চবফালে পাহাৰ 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 পাহাৰ, আৰু এইফালে দীঘেশ্বৰী মন্দিৰটো আছে, মন্দিৰটো যাবা নেকি এবাৰ? অ'কে, মন্দিৰটো এপাক সেই ওচৰৰ পৰা এইফালৰ পৰা দেখাম এবাৰ। মন্দিৰটো আমাৰ ইয়াতে বিয়া হৈছিলে, বিয়া হোৱা মন্দিৰটো ইয়াতে আছে, এইডোখৰতে দীৰ্ঘেশ্বৰী মন্দিৰ। ইয়াত দেখা পাইছে চাগে, ৰেড ৰেড পোষ্ট আছে ইয়াতে, একদম বিৰাট ধুনীয়া পৰিৱেশ আৰু মানে ওপৰত আছে ন, চিৰিৰে ওপৰত যাব লাগিব। একদম মানে বিৰাট ধুনীয়া পৰিৱেশত আমাৰ বিয়াখন হৈছিলে, কিন্তু আমাৰ গোটেই ফেমিলি মানুহখিনি আহি মেলি বহুত ভাল পাইছে। খালি অকণমান ওখৰ কাৰণে অকণমান দিগদাৰ হৈছিলে, হয়নে? অঁ দিগদাৰ হৈছিলে, বাকী এনেই বহুত মজা লাগিছিলে। আৰু এইফালে মনীষাহঁতৰ এইখন দোকানখন আছে, আৰু এইবিলাক য়েল্ল' য়েল্ল' লগাই থোৱা আছে কিয়, এইবিলাক মানে পূজাৰ কাৰণে চাগে ন? অঁ পূজাত চাগে ইয়াতে সেইটো কাৰণে লগোৱা আছিলে। এয়া এখন মনীষাহঁতৰ তাতে এতিয়া বৰিয়াকৈ খামগৈ। আৰু যিহেতু আমি লখিমপুৰৰ পৰা আহি মেলি ৰাতিপুৱা পালোহি, ৰাতিপুৱা পাই মেলি মানে দিনটো অকণমান শুই শুই মেলি ৰাতি ভাবিলোঁ এনেতো দোকান সেইদিনাখন খোলাটো পচিবল নহয়, আলু চালু বজাৰ কৰা বহুতখিনি থাকে, আৰু সেইটো কাৰণে ভাবিলোঁ মানে ৰাতি এইফালে মনীষাহঁতৰ ঘৰলৈকে ওলাই দিওঁ আৰু। তাৰপিছত সেইটো কাৰণে ৰাতি ইয়াত থকাকৈ আহি গ'লোঁ, আৰু আজি যাম আৰু গৈ মেলি আকৌ দোকানো খুলিব লাগিব। দুইখন ঘৰেই ইম্পৰ্টেণ্ট, দুইখনেই মা দেউতাৰ ঘৰ, তো সেইখন ঘৰত গৈছোঁ, তো সেইখন ঘৰত নাহিলে বেছি বেয়া লাগিব। মানে মানুহৰ মাহঁতৰ ঘৰত গ'লোঁ ন, আমাৰ মাহঁতৰ ঘৰতো আহিব লাগিব। সেইকাৰণে আৰু আমাৰ ঘৰটো বহুত দূৰ, লখিমপুৰটো বহুত বেছি দূৰ হৈ যায়। আমাৰ এইখিনিতে বাৰু দিনটোত চাগে এশবাৰমান অহা যোৱা কৰিব পাৰিম, হয় নাই? ফালে এজনী একদম চাওক না, আপোনালোকে চেহেৰা কেইটা মিলাই চাওক, সেইদিনাও দেখাই পাইছে চেহেৰা কেইটা চাওক আপোনালোকে, দুইজনী একে একেই পৰা দুইজনী, এজনী ভনীয়েক হয় তাই ভাগৰ, আৰু এইফালে আমাৰ ভনীয়েকৰ হাজবেণ্ড দিগন্ত, আৰু এইজনী টিগলিজনী, অ'কে মিলি আছে, হাই কৈ দিয়া, হাই হাই হাই। অঁ এইখন কি হৈছে, এইখন তাৰ এইডোখৰ কি হৈছে যে কি হয়, তাই নিজে আছোঁ দিগলিজনী এজনী টুকু টুকু। মানে কি আমি আহিছোঁ কাৰণে, মানে আমি আহিছোঁ নহয়, ভণ্টিহঁতো আমাৰ, আমি অহা দুদিনমান আগতে আহিছে, তো ভণ্টিহঁত অহা কাৰণে বেছি এক্সাইটমেণ্টটো বাঢ়ি গৈছে, চব আহিছে আমাৰ, মই কিয় নাহিম, আমি আহি গ'লো ন, ৰাতিয়ে মানে এইখিনি পাই গ'লো আৰু। ৰাতি মানে এনেকুৱা উৎপাত হৈছে, মানে একদম ৰাতি কেইটা বজাত হোৱা হৈছে, মানে ৰাতি বাৰটা এটামানত হোৱা হৈছে, আমাৰ যিটো দোকানত আমাৰ যিটো লাইভ আছিলে সেইটোৱে হৈছে আৰু। ইয়াতো আহি আহিছিলোঁ ধুনীয়াকৈ হোম চুম আৰু ভালে পূৰা উৎপাত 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 পুৰা খেলি আছে তাই, তাই তাই খেলি আছে তাই, খেলি আছে। হাই দোস্তো বুলি কোৱা, হাই দোস্তো, হাই গাইজ, এ আৰু দোকানৰ পৰা মানে চাহ তাহ খাই মেলি আহি গ'লো, আৰু আহি মেলি ইফালে আমাৰ গোটেই ইফালে পাৰ্টি বহি আছে, আমাৰ মানে এইবিলাক গোটেই ডাঙৰ ভণ্টি, সৰু ভণ্টি, ভাগিন, চব মানে বহি মেলি এটা পাৰ্টি হৈছে, মানে খানা হৈছে, বহুত দিনৰ মূৰত আহিছোঁ, ভণ্টিহঁতো বহুত দিনৰ মূৰত আহিছে, তো সেইকাৰণে অলপমান খানা হৈছে, সৰু সুৰাকৈ আৰু ইমান ডাঙৰ নহয়। দোকানত চাহ তাহ খাই মেলি আহিলোঁ, আমি চাহ তাহ খালোঁ, বহুত কিবা কিবি খাই আহিলোঁ, নাই দোকানত খাই বৈ আহিছোঁ ন, এতিয়া অলপমান দেৰিকৈ খাম বাৰু, সেইফালে ৰেডি কৰিয়ে আছে, ইফালে গোটেই আদা নহৰু চাদা নহৰু এৰাই আছে, এইজনী আমাৰ বা হয় আৰু, আৰু এইফালে আমাৰ গোটেই পোৱালী সন্থা, বাচ্চা সন্থা, ভাগিন দুজনী ভাগিন, হাই পিহু, তাই সঁচাকে কেমেৰালৈ চাই আছো,
কেমেৰালৈ চাই আছে। এইফালে আমাৰ ঘৰৰ পৰা লক্ষীমপুৰৰ পৰা অনা ৰবৰ টেঙা ৰেডি হৈ গ'ল। ইফালে ভোট জলকীয়া চোট জলকীয়া চব দি পঠাইছে মাই, চব ৰেডি কৰি লৈছো। বাচ্ছাকেইটাৰ কাৰণে ফাৰ্ষ্ট ওলাই ল'ম, সেইকাৰণে ভোট জলকীয়া নাই দিয়া। ফাৰ্ষ্ট উলিয়াই ল'ম সিহঁতৰ কাৰণে, তাৰপিছত আমাৰ কাৰণে উলিয়াম। পুৰা মজাকে কুটি লৈছো, পুৰা একদম লুবলাগি যাব মানুহ আৰু। এতিয়া খাম আৰু বঢ়িয়াকে। তাৰপিছত ইফালেতো মাংস বনিয়ে আছে, চব মানুহ ইয়াতে মানে দম হৈ গৈছে আৰু। মানে মাংস চাংস বনি আছে, ফাৰ্ষ্ট মানে ফাৰ্ষ্টটো টেঙাটো খাই লওঁ, তাৰপিছত মাংস চাংস খাম আৰু। এইফালে আমাৰ ৰবৰ টেঙা কাটি কুটি হৈ গ'ল, পুৰা ভোট জলকীয়া চোট জলকীয়া দি দিছো। কেনেকুৱা লাগিছে খাই? বঢ়িয়া বঢ়িয়া। জ্বলা হৈছে নাই? জ্বলা মানে একদম দুটা বিজলিকা আৰু বিজলিকা কয় ন, ভোট জলকীয়া দুটা বিজলিকা দিলে কেনেকুৱা হ'ব সেইটো গম পাইছো। বাহ বাহ, কেনেকুৱা লাগিছে হয়নে বা? একদম টেষ্টি, মনিচা মনিচা লাগি গৈছে। জিয়া কেনেকুৱা লাগিছে? বঢ়িয়া লাগছে। এতিয়া ময়ো অকণমান খাই লওঁ। এইফালে মই কাটি কুটি ৰেডি কৰিছোঁ, মানে একদম খাব মন গৈ আছে, জলদি জলদি খাই লওঁ অলপ অলপ। আৰু আমাৰ খানা ৰেডি হৈ গ'ল। ইফালে মাংস ৰান্ধনি নাই বাৰু, বনাই মেলি ৰান্ধনি ৰেষ্টত গৈছে। এইফালে বাঢ়া মানুহ বেলেগ, এইফালে ভাত চাত বাঢ়ি আছে। আমি গোটেই মানে সৰু ল'ৰা ছোৱালীক দে, সৰুৰ পৰা ডাঙৰলৈকে মানুহ মানে গোটেই বাই ভনী ভাগিন চাগিন ঘৰত অহাৰ ফূৰ্তিতে খাই লওঁ আৰু। ভাতকেইটা ৰেডি হৈ গ'ল, ইফালে বাঢ়ি আছে, খাই লৈ লওঁ, তাৰপিছত দেখাই আছোঁ আপোনালোকক। আৰু আমি ভাত পানী খাই মেলি আজৰি হৈ ললোঁ। মানে এতিয়া ভণ্টিহঁতো এনেকৈ ওলাই চোলাই ল'লে, মানে তাহাঁতি ঘৰলৈকে যাবগৈ, ঘৰত যাব আৰু। আজি মই থাকিম বাৰু, ঘৰতে আছোঁ। মই কালি যাম ভণ্টিহঁত আজিয়ে গ'লগৈ। হু ঘৰত যাবা? হা বিহু, বিহু হা বিহু, ঘৰত যাবা? ঘৰত যাবা? ইমান দূৰৰ মূৰত গোটেইকেইজনী লগ হৈছিলোঁ, মানে গোটেইকেইজন ঘৰত আহিছিলোঁ। যাব দিবলৈ বেয়া লাগিছে, কিন্তু এতিয়া উপায়টো নাই আৰু। তথাপিও কৈ আছোঁ থাকিবলৈ, যদি থাকেতো ভালেই বাৰু। আৰু ভণ্টিহঁত গ'লগৈ, আমিও ঘৰলৈকে যাওঁ আৰু। এতিয়া দোকানত আছিলোঁ, মানে ভণ্টিহঁতক থব আগবঢ়াবলৈ আহি গ'লোঁ, দোকানলৈকে আহিছিলোঁ, এতিয়া ঘৰলৈকে গৈ আছোঁ। ঘৰত ওলাই চোলাই মেলি আকৌ ওলাই আহিম ন। ক'ত যাবা? অকণ ফুৰিব যাম আৰু আমাৰ এইফালে, মানে আমাৰ এইফালে চাহ বাগান চাগান আছে আমাৰ এইটো ছাইডে, মানে সেইটো ছাইডে ফুৰিব যাম। মানে ৱাটাৰফল, ৱাটাৰফলটো আজিকালি নাই বাৰু, ৱাটাৰফল চোৱাটাৰফল থকা জেগা, সেইফালে ফুৰিবলৈ যাম। মানে এইফালে মানুহেও যোৱা নাই ন, সেইকাৰণে যাম। আৰু এইফালে বাহঁতি বাহঁতি বহুতি চবেই কৈ আছে নতুন গাড়ী লৈছোঁ, ফুৰিব যাব লাগে, চবকে ফুৰাই লওঁ। তো আমিও যাওঁ অকণমান, ওলাই চোলাই আহোঁ, পটককৈ ওলাম, বেছি টাইম নকৰোঁ কাৰণ আন্ধাৰ হ'বলৈ হৈ গৈছে আৰু। আৰু অলপ দেৰি পিছত আন্ধাৰ হৈ যাব, তো জলদি জলদি ওলাওকে, ওলাই মেলি যাম আৰু। আৰু ওলাই চোলাই মানে আহি গ'লোঁ। এইফালে আমাৰ পিছফালে সদস্য বহি আছে গোটেই, আমি গৈ আছোঁ এইফালে পাহাৰৰ মাজে মাজে ফুৰিব গৈ আছোঁ। মানে এইটো আমাৰ এইফালৰ মানুহখিনি চিনি পাব বাৰু, এইফালে বাকা ৰাস্তাটোত ফুৰিব আহিছোঁ গোটেই এইফালে জংঘলৰ মাজত। মানে জংঘল নহয় আৰু, এইটো ৰাস্তাই মানে এইফালে গোটেই আমাৰ লখিমপুৰ যাব পাৰি ন এইটো চাইডেদি, এইফালে মানে মঙলদৈ হৈ মেলি বেজেৰা চেজেৰা হৈ মেলি লখিমপুৰ যাব পাৰি। গৈ আছোঁ, ভিডিঅ' চিডিঅ' বনাম, ফটো চটো উঠিম চাহ বাগানৰ মাজত। অঁ পাহাৰৰ মাজে মাজে ৰাস্তা, এইটো এনেকুৱা ৰাস্তা দি যোৱা মজাটোৱে বেলেগ, ফিলটোৱে বেলেগ। আৰু গৈ আছোঁ, তাত ভিডিঅ' চিডিঅ' বনাম, ফটো চটো উঠিম, মজাকৈ গৈ আছোঁ দেই। মানে আৰু আমি এতিয়া ফুৰি আছোঁ মান্দাকাটাৰ ফালে। মান্দাকাটা চাহ বাগান চাব আহিম বুলি ভাবিছিলোঁ, চাহ বাগানত চাহ খেতিয়ে নাই, মানে চাহ গছেই নাই, চব জংঘল হৈ গ'ল, গোটেই আগুৰি ধৰিলে, মানে দেখিয়ে নাপালোঁ। সেই তাকে চাব আহিছিলোঁ। আৰু এতিয়া এইফালে আমি ঘূৰি আছো গোটেই পাহাৰৰ মাজে মাজে। ইয়াতে বেটেলিয়ান কেম্প এটা আছে গম পোৱা কালি? অঁ এইটো এটা হয়, ইয়াৰ আগতো আছে নেকি, কোনটো মেইনলি নাজানো মই। এইফালে আছে, এইফালে গোটেই পাহাৰৰ মাজে মাজে চাৰা আলী খান আহিছিলে ন, কোন ছোৱালী বেটেলিয়ান কেম্পতে আহিছিলে নেকি চাৰা আলী খান? অঁ এই আগত আছিলে। ধুনীয়া জেগা এটাত আহি মেলি ৰখিছোঁ, মানে বেলিটো গৈ আছে, বেলি ডুব গৈ আছে চাওক। আমি আহোঁতে আছিলেই, মানে চাই থাকোঁতেই মানে তললৈ গৈ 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 নাইকিয়া হৈ থাকিলে। আৰু আৰু দুই মিনিটমান চাই থাকিলে, মানে দুই মিনিট নহয় পাঁচ মিনিটমান চাই থাকিলে চাগে একেবাৰে নাইকিয়া হৈ থাকিলে, একেবাৰে বেলিটো গৈ আছে, মানে পাহাৰৰ মাজলৈকে গৈ আছে, লুকাই গ'ল আৰু পৰিৱেশ। গোটেই পাহাৰ, আমি গোটেই পাহাৰৰ মাজত আছোঁ, গ'ল গোটেই পাহাৰ এইবোৰ। আৰু ঘূৰি ফুৰি মেলি আহিলোঁ, আহি মেলি ঘৰত গৈ মানে চেঞ্জ টেঞ্জ কৰি মেলি আকৌ দোকানত আহি পালে এইফালে চাহ, দোকানৰ চাহ আৰু এনেকুৱাই হ'ব, কাপ নাই আৰু, এইটো কেলে হ'ল, এইটো বহুতে চিনি পাবও পাৰে নাপাবও পাৰে। উঠাই দেখাই দিয়াচোন এটা, মই কিন্তু ভাল পাওঁ খাই, বহুতে চিনি পাব পাৰে, বেলেগ মজা লাগে, মই খাই ভাল পাওঁ। কি বুলি কয় আপোনালোকৰ নামটো জনাব? খেলেখু হয়, কি বুলি কয়? আমিতো খেলেখু বুলি কওঁ, এনেই বেলেগে খেলেখু নেকি? খেলেখু হয়, আমি খেলেখু বুলি কওঁ, বেলেগে বা কি কয় নাজানো। কমেণ্ট কৰি জনাব, আৰু এতিয়া আমি চাহ এটা খাই লওঁ, দোকানতে চাহ খাওঁ আৰু, কাৰণ আমাৰ দিনটো মানুহবিলাক দোকানতে থাকে, মানে আমি গোটেই মানুহবোৰ দোকানতে থাকে, তো ঘৰৰ দিনত কোনো নাথাকে। এতিয়া ৰাতি গৈহে দোকানত, মানে ঘৰত ভাত চাত বনায়, দিনত মানে দিনত ইয়াতে খোৱা হয়, ৰাতিহে ঘৰত ভাত চাত খোৱা হ'ব। তো চাহ এটাও দিনত মানে ইয়াতেই খোৱা হয় আৰু, ঘৰত কোনো নাথাকে কাৰণে। এতিয়া ইয়াতে চাহ এটা খাই লওঁ, তাৰপিছত ঘৰত যাম আৰু। আৰু দোকানত চাহ এটা খাই মেলি ঘৰত আহি গ'লোঁ, এতিয়া ৰাতিয়ে হৈ গ'ল, ভাত চাত বনাই আছে বাৰু বাহঁতি মাহঁতি,
ভাত চাত বনাইছো অলপ লাহেকে ভাত চাত খাই মানে শুই যাম আৰু আজি ভিডিঅটো ইমানতে সামৰিছো নেক্সট ভিডিঅত আকৌ লগ পাম আজিৰ কাৰণে টাটা বাই বাই আপোনালোক ভালে থাকক।